দেখা পাইছে এটা বিশেষ ভিডিঅ' আৰু এখন গাড়ী বাহন দেখা পাইছে পানীত পৰি আছে এই ধৰণে আৰু এই ভয়ংকৰ সংঘটিত হৈছে গোৱালপাৰাত আৰু এইখন যিকোনো বাহন নহয় এইখন হৈছে এখন এম্বুলেঞ্চ এখন এম্বুলেঞ্চ এইদৰে পথৰ পৰা দুৰ্ঘটনাগ্ৰস্ত হৈ পানীত পৰি গৈছে ৰোগীসহ এগৰাকী ৰোগীক গোৱালপাৰাৰ পৰা গুৱাহাটীলৈ লৈ অনা হৈছিলে কাৰণ যিহেতু উন্নত চিকিৎসাৰ বাবে ৰোগী আৰু সেই এম্বুলেঞ্চখন আছিল তেওঁৰ আত্মীয় আৰু সেই সময়তে যিহেতু সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু দলঙৰ ৰেলিং ভাঙি এই এম্বুলেঞ্চখন পানীত পৰি গৈছে এই ধৰণে আৰু সম্পূৰ্ণৰূপে এটা ভয়ংকৰ দুৰ্ঘটনা কাৰণ এগৰাকী ৰোগীক কঢ়িয়াই লৈ অহা এই এম্বুলেঞ্চখন এখন এটা দুৰ্ঘটনাত পতিত হৈ এই ধৰণে পানীত পৰি গৈছে আৰু সম্পূৰ্ণৰূপে এই যিহেতু বাহনখনত এই এম্বুলেঞ্চখনত এগৰাকী ৰোগীক লৈ অনা হৈছিলে গুৱাহাটীলৈ উন্নত চিকিৎসাৰ বাবে গোৱালপাৰাৰ পৰা লৈ অনা হৈছিলে আৰু ৰোগীগৰাকীৰ সৈতে আছিল তেওঁৰ কেইবাগৰাকীও আত্মীয় আৰু সেই সময়তে সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু লগে লগে এই দুৰ্ঘটনাৰ পিছতে এগৰাকী মহিলাৰ মৃত্যু হৈছে আৰু সেই মহিলাগৰাকী মৃত্যু হৈছে এগৰাকী মহিলা আৰু আন যিসকল আত্মীয় আছিলে এই এম্বুলেঞ্চখনত তেওঁলোকক উন্নত চিকিৎসাৰ বাবে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আচৰিত কথা যে জীৱন ৰক্ষাৰ বাবে এই এম্বুলেঞ্চখনত এগৰাকী ৰোগীক কঢ়িয়াই লৈ অনা হৈছিলে আৰু যিহেতু গোৱালপাৰাৰ পৰা গুৱাহাটী অভিমুখে আহি আছিলে সোতৰ নং ৰাষ্ট্ৰীয় ঘাইপথত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু এম্বুলেঞ্চখন দুৰ্ঘটনাত পতিত হোৱাৰ পিছত এগৰাকী মহিলাৰ মৃত্যু হৈছে আৰু তাত থকা আন যিসকল সেই মহিলাগৰাকীৰ আত্মীয় আছিলে তেওঁলোকক যিহেতু গুৰুতৰভাৱে তেওঁলোক আঘাতপ্ৰাপ্ত হৈছে আৰু তেওঁলোকক চিকিৎসাৰ বাবে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে আৰু দলঙৰ ৰেলিং ভাঙি এইদৰে পানীত সোমাইছে এই এম্বুলেঞ্চখন আৰু কাছাডলত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটো গোৱালপাৰাৰ কাছাদল বুলি যি টুকুৰা ঠাই আছে সেই ঠাইটুকুৰাত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে তাত আমাৰ সাংবাদিক অৰূপ আছে আমি অৰূপৰ সৈতে কথা পাতিব চেষ্টা কৰিম কেনেকৈ কি কাৰণত এই দুৰ্ঘটনাটো সংঘটিত হ'বলৈ পালে কাৰণ এফালে ৰাজ্যত নেৰানেপেৰা বৰষুণ আৰু বৰষুণৰ বাবে এতিয়া যি ধৰণৰ বান আৰু ভূমিস্খলনৰ পৰিৱেশ সৃষ্টি হৈছে ৰাজ্যখনত বিভিন্ন প্ৰান্তত ভয়ংকৰ হৈ পৰিছে বান আৰু ভূমিস্খলনৰ পৰিস্থিতি যথেষ্ট ভয়ংকৰ হৈ পৰিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়ালৈকে চৈধ্যখনকৈ জিলা বানৰ কবলত পৰিছে আৰু ছাব্বিছজনকৈ লোকৰ মৃত্যু হৈছে ৰাজ্যত এতিয়ালৈকে বানৰ কবলত আৰু যিহেতু ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে আৰু যোৱাকালি ভূমিস্খলন হৈ কৰিমগঞ্জত একেটা পৰিয়ালৰ পাঁচজন লোকৰ মৃত্যু হৈছে গতিকে এই সময়ত যিহেতু পথ দুৰ্ঘটনা সংঘটিত হৈছে সেয়া ক'ৰবাত ক'ৰবাত কৃত্ৰিম বানৰ সৃষ্টি হৈছে পথ ক'ৰবাত ক'ৰবাত ভাঙি গৈছে পথত গাঁত হৈছে গাঁতৰ সৃষ্টি হৈছে বা পাহাৰৰ পৰা নামি অহা যি ৰঙা মাটি সেই ৰঙা মাটিয়ে যিহেতু ৰাষ্ট্ৰীয় ঘাইপথ হওক বা অন্যান্য পথসমূহ ৰাজপথসমূহ ঢাকি পেলোৱাৰ বাবে সেই পথসমূহত যাতায়াতৰ বাবে এতিয়া যথেষ্ট সমস্যাৰ সৃষ্টি হৈছে আৰু সেইবাবেই এই দুৰ্ঘটনাটো সংঘটিত হৈছে নেকি আমি সেই কথা জানিম কাৰণ এখন এম্বুলেঞ্চ যিহেতু প ৰেলিং ভাঙি দলঙৰ ৰেলিং ভাঙি এই ধৰণে পানীত সোমাই গৈছে আৰু এগৰাকী ৰোগীক লৈ গুৱাহাটী অভিমুখে আহি আছিল এই এম্বুলেঞ্চখন আৰু য'ত ৰোগীগৰাকীৰ কেইবাগৰাকীও আত্মীয় আছিলে গতিকে আমি জানিব চেষ্টা কৰিম যিহেতু আমাৰ সাংবাদিক অৰূপ আছে আৰু অৰূপে এই সকলোখিনি তেওঁ যিহেতু সেই স্থানত আছে তেওঁ দেখা পাইছে প্ৰত্যক্ষভাৱে তেওঁ চাইছে গতিকে এই দুৰ্ঘটনাটো কিয় সংঘটিত হ'বলৈ পালে এই চালকৰ ভুলৰ বাবে নে আন কিবা কাৰণত এই দুৰ্ঘটনাটো সংঘটিত হৈছে আমি সেইখিনি জানিব চেষ্টা কৰিম অৰূপ আপোনাক আমাৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছোঁ আৰু কিছু সময় পূৰ্বে গোৱালপাৰাত যিটো দুৰ্ঘটনা সংঘটিত হ'ল কাছা তলত যে এখন এম্বুলেঞ্চ তাত এগৰাকী ৰোগীক গুৱাহাটীলৈ লৈ অনা হৈছিলে

কাৰণ কি এখন এম্বুলেঞ্চত এগৰাকী ৰোগীক লৈ অনা হৈছিলে গুৱাহাটীলৈ অনা হৈছিল উন্নত চিকিৎসাৰ বাবে কিন্তু চালকৰ ভুল নে পথৰ কিবা বিসংগতি আছিল হয় হয় আপুনি কৈ যাব পাৰে হয় নিশ্চয়কে কিছু সময় পূৰ্বে আপুনি যিটো কথা কলে যে ধনুভাঙাৰ নিকটৱৰ্তী লেখকপাৰা বুলি গাঁওখনৰ এগৰাকী পেচেণ্ট এগৰাকী ৰোগী গোৱালপাৰাত চিকিৎসাধীন হৈ আছিলে আৰু এই ৰোগীগৰাকীক চিকিৎসকে গোৱালপাৰণ কৰিছিলে দলঙ এখনত খুন্দা মাৰে আৰু তাৰ পৰা পানীত দ পানীত বাগৰি পৰে আৰু আপুনি যিটো কৈছে যে কাৰণটো কি হব পাৰে গতিকে কাৰণটো প্ৰকৃত কাৰণটো যদিও পোহৰলৈ অহা নাই মৌচুমী কিন্তু তথাপিও এটা কথা কব পাৰি যে গোৱালপাৰা জিলাখনত ৰাষ্ট্ৰীয় ঘাইপথ সম্প্ৰসাৰণৰ কাৰণে আৰু এই দলংখনৰ সমীপতো আন এখন দলং নিৰ্মাণ হৈ আছে গতিকে এটা চাহৰ ৰেলিং একেবাৰে নাই আৰু তাত বেৰিকেড কিছু দিয়া হৈছিলে আৰু যাৰ ফলত গোটেই দলংখন শেষ হৈ গৈছিল পৰিছিলে আৰু হয়তো এনেকুৱা হব পাৰে যে বৰষুণ যথেষ্ট পৰিমাণে বৰষুণ দি আছিলে ৰাতিপুৱাৰে পৰা ধাৰাষাৰ বৰষুণ দুখলদাৰ বৰষুণ আৰু সেই বৰষুণৰ পৰা কাৰণে হয়তো দলংখন কিছু পিছল আছিলে বা নিয়ন্ত্ৰণ হেৰুৱাই প্ৰথমে চালকজনে ৰেলিঙত খুন্দা মাৰে আৰু ৰেলিং ভাঙি গোটেই এম্বুলেন্সখন তলত সোমাই পৰে আৰু যাৰ ফলত আহ ৰোগীৰ আত্মীয় এগৰাকী ঠিকাতে নিহত হৈছে মহিলা এগৰাকী আছিলে মনোমতি বসুমতাৰী বুলি আৰু বাকী তিনিৰ অৱস্থা অতি সংকটজনক বুলি আমি জানিব পাৰিছো কিন্তু তাৎপৰ্যপূৰ্ণ বিষয়টো কি জানেনে মৌচুমী যিগৰাকী চালক আছিলে যিগৰাকী এম্বুলেঞ্চৰ চালক এই এম্বুলেন্স গৰাকী চালক অতি কম বয়সৰ বুলি আমি জানিব পাৰিছো আৰু আমাৰ হাতত যি তথ্য আছে এ শ্বহীদুল ইছলাম ঊনৈশ বছৰ বয়স বুলি আমাৰ হাতত তথ্য আহি পৰিছে আচলতে ঊনৈশ বছৰীয়া যুৱকক ইমান এটা যত আচলতে ৰোগীক কঢ়িওৱা হয় ৰোগীক লৈ যোৱা হয় ভাল কৰিবৰ কাৰণে উন্নত চিকিৎসাৰ বাবে আৰু তেনেকুৱা ধৰণৰ এখন এম্বুলেঞ্চত ইমান কম বয়সীয়া যুৱক এজনক কিয় চালক হিচাপে দিলে কৰ্তৃপক্ষই সেইটো এটা চালি জাৰি চাবৰ কাৰণে এটা বিষয় হৈছে আৰু কিছু সময় পূৰ্বে এই মুহূৰ্ততে আচলতে গোৱালপাৰা জিলা আয়ুক্ত গৰাকী এই ঘটনাস্থলীত আহি উপস্থিত হৈছে পৰ্যবেক্ষণ কৰিছে সকলো দিশ কিহৰ কাৰণে দুৰ্ঘটনাটো সংঘটিত হব পাৰিলে তাক লৈও চিন্তা চৰ্চা কৰিছে আৰু গোৱালপাৰা জিলাখনত বিভিন্ন জিলাত দেখিবলৈ পোৱা যায় কিন্তু বিশেষকে মই গোৱালপাৰা জিলাখনৰ কথা কওঁ মৌচুমী একাংশ মই একাংশ বুলি কৈছো সকলো নহয় একাংশ এনেকুৱা এম্বুলেঞ্চ চালক আছে যিসকলে আচলতে আহ এম্বুলেঞ্চত ৰোগী থাকক বা নাথাকক কথা নাই সকলো সময়তে চাইৰাং বজাৰ কেইব্ৰ গতিত তীব্ৰ গতিত যান বাহন চলাচল কৰে আৰু যিহেতু গোটেই ৰাষ্ট্ৰীয় ঘাইপথটো সম্প্ৰসাৰণ হৈ আছে গোৱালপাৰাৰ পৰা গুৱাহাটীলৈকে গতিকে ৰাস্তাটো যথেষ্ট ঠেক হৈ পৰিছে আৰু এই ঠেক হৈ পৰাৰ ফলত আচলতে এম্বুলেঞ্চৰ যিটো স্পীড সেইটো স্পীড তুলনামূলক ভাৱে হয়তো অলপ কম হব লাগিছিল বা কম হব লাগে কিন্তু কিন্তু একাংশ উদণ্ড বুলি কলেও আচলতে ভুল পোৱা নহব একাংশ এম্বুলেঞ্চ চালকৰ আচলতে মই মতালি ফালে কাৰণে এনেকুৱা ধৰণৰ দুৰ্ঘটনা সময়ে সময়ে সংঘটিত হব ধৰিছে আজিৰ প্ৰকৃত কাৰণটো যদিও পোহৰলৈ অহা নাই কিন্তু কব পাৰি দলংখন ঠে আছিলে এটা চাইডৰ ৰেলিং ইতিমধ্যে ভঙা আছিলে আহ হয়তো পিছলিও পৰিব পাৰে নিয়ন্ত্ৰণ হৈও পৰিব পাৰে কিন্তু আমি যি তথ্য পাৰিছো সন্মুখত একো গাড়ী নাছিলে গতিকে গাড়ী অভাৰটেক কৰিব গৈ বা গাড়ীত চাই দিব গৈ যে গাড়ীখন লুটি ঠাই পহৰিছে সেনেকুৱা তথ্য নাই

এই দুর্ঘটনার কারণ তো এইটাই হচ্ছে যে তাজ কিছুদিনৰ পৰা এম্বুলেঞ্চ যিসকল চালক থাকে খুব কম বয়সীয়া বা তেওঁলোকৰ যিধৰণৰ প্ৰশিক্ষণ থাকিব লাগে সেয়া হয়তো নথকাকৈ তেনেকুৱা চালকক তাত নিয়োগ কৰা হৈছে আৰু সেইটো এটা মাৰাত্মক ভুল প্ৰথম ভুলটোৱে হৈছে সেইটো মাৰাত্মক ভুল কাৰণ এই যিটো সং দুৰ্ঘটনা আজি সংঘটিত হৈছে সেই এম্বুলেঞ্চখনৰ যিগৰাকী শ্বহীদুল ইছলাম বুলি চালক আছিলে অতি কম বয়সীয়া ওঠৰ ঊনৈছ বছৰীয়া এগৰাকী যুৱক বুলি কৈছে হয়তো তেওঁৰ সিমানখিনি প্ৰশিক্ষণ নাই যে তেওঁ এখন এম্বুলেঞ্চত ৰোগীক কঢ়িয়াই লৈ যাওঁতে যিধৰণে তেওঁ যাব লাগিব সেইধৰণৰ তেওঁ তেওঁ প্ৰশিক্ষণ নাই যিহেতু তেওঁলোকৰ এই উঠি অহা যুৱক আৰু তেওঁলোকে অলপ কিছু উদণ্ডভাৱে চলাই ভাল পায় গতিকে তেনেকুৱা ধৰণৰ কাৰণৰ বাবেও হয়তো হ'ব পাৰে দুৰ্ঘটনাটো কাৰণ পথটোত আন তেনেকুৱা দুৰ্ঘটনা হ'ব পৰা কোনো কাৰণ নাছিল বুলি ৰূপে কৈছে পথটো যদিও কিছু ঠেক দলংখনৰ এটা ছাইডে ৰেলিং ভঙা আছিলে আৰু হয়তো এইটো কাৰণ হ'ব পাৰে যে পথটোত যিহেতু মাটি পৰি আছিলে ৰঙা মাটি বৰষুণ পৰি আছিলে তাৰ বাবে পিছল হৈছে সেইবাবে নিয়ন্ত্ৰণ হেৰুৱালে এনেকুৱা ধৰণৰ কাৰণ হ'ব পাৰে গতিকে কাৰণ যিয়েই নহওক কিন্তু আটাইতকৈ ডাঙৰ কথা এইটোৱেই যে ৰোগী কঢ়িয়াই লৈ যোৱা এখন এম্বুলেঞ্চ যেতিয়া এই ধৰণৰ দুৰ্ঘটনাগ্ৰস্ত হয় তেনেহ'লে তাত ক'ব লগা কেনেকুৱা ধৰণৰ কথা আচলতে মনলৈ আহিব যে যিগৰাকী ৰোগীয়ে প্ৰাণ বচাবৰ বাবে নিজৰ প্ৰাণ ৰক্ষাৰ বাবে তেওঁ চিকিৎসালয়লৈ যাব বা যাব সেই এম্বুলেঞ্চখনত আচলতে সেই বাহনখন তেওঁৰ বাবে তেওঁৰ প্ৰাণ বচোৱা এখন বাহন যিখন বাহনত তেওঁ যাব আৰু সেই বাহনখনত গৈয়ে যদি তেওঁ দুৰ্ঘটনাগ্ৰস্ত ওলোটাই হ'ব লগা হয় সেইটো কেনেকুৱা ধৰণৰ কথা গতিকে এই ক্ষেত্ৰত সকলোৱে সচেতন হ'ব লাগিব যাতে এম্বুলেঞ্চ চলোৱা চালকসকল এনেকুৱা যাতে কম বয়সীয়া নহয় বা তেওঁলোকক প্ৰশিক্ষণপ্ৰাপ্ত উপযুক্ত চালককহে এম্বুলেঞ্চ চলোৱাৰ দায়িত্ব দিয়া হয় সেইটো এটা গুৰুত্বপূৰ্ণ কথা আৰু তাৰ লগতে বৰষুণ যিহেতু হৈ আছে নেনে পৰা বৰষুণ পথত গতিকে এনেকুৱা ধৰণৰ দুৰ্ঘটনা হোৱাৰ সময়ত ভাৱনা বেছি হয় এনেকুৱা সময়ত গতিকে যিসকলে গাড়ী চলায় ৰাজপথ ঘাইপথত তেওঁলোক সচেতন হ'বই লাগিব গতিকে কাৰণটো যিয়েই নহওক কিন্তু এইটো দুৰ্ভাগ্যজনক কথা যে এগৰাকী ৰোগীৰ তেওঁক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ অনাৰ অৱস্থাতে গোৱালপাৰাৰ কাছাদলত এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈ এই এম্বুলেঞ্চখন পানীত এই ধৰণে পৰি গৈছে আৰু যিগৰাকী ৰোগী তেওঁৰ লগত আত্মীয় আছিলে সেই এগৰাকী আত্মীয় এগৰাকী মহিলা সেই মহিলাগৰাকীৰ মৃত্যু হৈছে আৰু লগতে সেই ৰোগীগৰাকীৰ লগতে আন তেওঁৰ আত্মীয় তিনিগৰাকী যথেষ্টভাৱে তেওঁলোক আঘাতপ্ৰাপ্ত হৈছে তেওঁলোক আহত হৈছে আৰু তেওঁলোকক চিকিৎসাৰ বাবে এতিয়া তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তেওঁলোক আহিছিলে ৰোগীক শুশ্ৰূষা কৰিবলৈ এতিয়া তেওঁলোক নিজেই হাস্পতালত ভৰ্তি হ'ব লগা হ'ল ভুল কাৰ ভুল যাৰে নহওক কিন্তু এনেকুৱা ধৰণৰ ঘটনাৰ পৰা সকলোৱে শিক্ষা ল'ব লাগে যাতে পুনৰবাৰ এনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহওক জীৱন দিবলৈ অহা সেই ৰোগীগৰাকীক চিকিৎসালয়লৈ অনা বাহনখনে যদি দুৰ্ঘটনাগ্ৰস্ত হয় তেনেহ'লে ইয়াতকৈ আৰু দুৰ্ভাগ্যজনক ঘটনা একোৱেই হ'ব নোৱাৰে গতিকে এনেকুৱা ধৰণৰ ঘটনা যাতে পুনৰ নহয় তাৰ বাবে সংশ্লিষ্ট প্ৰত্যেকটো বিভাগেই নিজৰ নিজৰ দায়িত্ব ভালদৰে পালন কৰিব লাগে লগতে প্ৰত্যেকগৰাকী লোক সচেতন হ'ব লাগে যাতে পুনৰবাৰ এনেকুৱা ধৰণৰ ঘটনা সংঘটিত নহয় যাতে